নমস্কাৰ আপোনালোকে সাবলে আৰম্ভ কৰিছে দবকা লাইভ আৰু 26 জানুৱাৰী গণৰাজ্য দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছো সমূহ দেশবাসীৰ লগতে ৰাজ্যবাসীক আৰু এই মুহূৰ্তত মই আহি উপস্থিত হৈছোহি HTI English School, Joynagar. Tar khub khundor ke dekhi bolu paagu se a school kono. Bekti ko to ekhon bidyalat bikhay ke khub khundor ke. Satto satti khokolor majod jee sabit januari upore Republic Day upolok ke khundor ke jee space ba bhakon teolo ko khub khundor ke dia pori lo kitoise. Dujon ko uthiti ase amar logot sar ase sar. Hoy yat amar kisu satroy khikhokota kori ase. HTI English Schoolot ahi moi iti mudhe jekhine loss wale performance dekhilo dekhi pelai moi obhibhuto hoisu mor bhal lagise ei karone je teoloke dhormio shikhar logote adhunik shiksha aru sanskritir uporot je dhorone gurutto di chatra chatri okolok agbhai nibo kuise e oncholor ei khoru khoru loss wale budding talents bilakok je dhorone teoloke bikokhito koribo kuise ekhe khosake amar ei অঞ্চলৰ কাৰণে এটা সুখৰ বতৰা আৰু মই খুবেই ভাল পাইছোঁ যে অতি কম দিনৰ ভিতৰতে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে যে এনেকুৱাকৈ সুযোগ্যকৈ গঢ়ি তুলিবলৈ সক্ষম হৈছে আৰু আটাইতকৈ এজন যুৱক এটা অঞ্চলৰ পৰা শিক্ষা লাভ কৰি ওলাই আহি পেলাই আটাইতকৈ যিটো ভাল কাম কৰিব পাৰে এখন স্কুল খুলি সেই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই নিয়াৰ সেই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক আধুনিক শিক্ষা দিয়াৰ যিটো প্ৰয়াস সেইটো আটাইতকৈ উত্তম কাম বলি মই ভাবো সেই কামটোকে আমাৰ কিছু ছাত্র ছাত্রী জেনে ইয়াত ইমরান হোসেন আছে হোসেন আহমেদ আছে তেওঁলোকে কৰি আছে প্রিন্সিপাল স্যারৰ নেতৃত্বত প্রিন্সিপাল স্যার জন খুব ভাল মানুহ সুদক্ষ অভিজ্ঞ ব্যক্তি সৈয়দ বুরহানউদ্দিন স্যার তেওঁলোকে এই অঞ্চলত এটা শিক্ষার ক্ষেত্রত এটা রেনেসার সৃষ্টি কৰিব পাৰিব বলি মোৰ বিশ্বাস অভিনন্দন জনাইছো তেওঁলোকলৈ আমাৰ লগত আন এগৰাকী আছে সোহেল ভাই আজি এই অনুষ্ঠানত অতিথি হিচাপে আহিছে সোহেল দাসে কি ক'ব প্ৰথমে সকলোলৈ আজিৰ দিনটো শুভেচ্ছা থাকিল যিহেতু আমি জানো প্ৰতি বছৰে আমাৰ কাৰণে 26 জানুৱাৰী আহে ইয়াৰ এটা আমাৰ শুভ দিন আৰু সঁচাকৈয়ে ভাল লাগিছে আমাৰ পিছপৰা অঞ্চলত এনেকুৱা এখন বিদ্যালয় খুলি তেখেতসকলে নিষ্ঠাৰে তেখেতসকলৰ যি দায়িত্ব পালন কৰি আছে আৰু সঁচাকৈ যি স্পীচ ৰাখি আছে বৰ্তমানে একদম সৰু ল'ৰা ছোৱালীয়ে ইংলিছ স্পীচ দি আছে আমি নতই আনন্দিত হৈছোঁ আৰু নিজৰ অঞ্চলখনৰ ল'ৰা ছোৱালী যে এনেকুৱা আগুৱাই লৈ গৈছে বিশেষকৈ শিক্ষকসকলক মই মানে ধন্যবাদ জনাইছোঁ গতিকে এই ক্ষেত্ৰত তেখেতসকলক মানে মই আৰু কি ক'ম অন্তৰ অন্তঃস্থলীৰ পৰা আকৌ মানে ধন্যবাদ জনাইছোঁ আৰু এইখিনিয়ে ক'ম ঠিক আছে আমি প্ৰধান শিক্ষক যিগৰাকী আছে আমি অকণমান তেওঁৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম হয় এইটো আমাৰ মেহনতৰ ফল বুলি ক'ব লাগিব আমাৰ টিচাৰসকলে ইমান দিনৰ পৰা মেহনত কৰি আছে একচুৱেলি কি হয় আমাৰ এৰিয়াৰ ভিতৰত অলমষ্ট 8 কিলোমিটাৰ্ছৰ ভিতৰত এখন ইংলিছ মিডিয়াম স্কুল নাই কিন্তু প্ৰথমবাৰৰ কাৰণে আমি কি কৰিছোঁ 2020 এখন ইংলিছ মিডিয়াম স্কুল HTI ইংলিছ স্কুল নামেৰে এখন স্কুল ইষ্টাব্লিছ কৰিছিলোঁ এইটো কাৰণে যে আমাৰ সৰু সৰু ল'ৰা ছোৱালীয়ে যদি ইংলিছ মিডিয়ামত পঢ়িবলগা হয় যুগৰ লগত মিলাই বেছিভাগে ইংলিছ মিডিয়ামত দিব বিচাৰে ইংলিছ মিডিয়ামত পঢ়িবলগা হ'লে হয়তো ডবকা নহ'লে হোজাই বহুত দূৰত যাব লাগে আৰু ভেহিকল ফেয়াৰ দিব লাগে প্ৰায় 1500 পৰা 2000 স্কুল ফিজ থাকে আপোনাৰ 2000-4000 এফৰ্ড কৰিব নোৱাৰে বহুত ফেমিলি আছে এইটো কথা চিন্তা কৰি আমি ডবকা কৰ্ডবাত আছিলোঁ তাৰ পৰা আমি আহি ভাবিলোঁ ইয়াতে এখন স্কুল কৰিব লাগে সেইকাৰণে আমি অভিজ্ঞ শিক্ষকসকল লৈ পেলাই ইয়াতে এখন ইংলিছ মিডিয়াম স্কুল ইষ্টাব্লিছ কৰিছিলোঁ য'ত এডমিশ্যন ফিজ বেলেগ ইংলিছ মিডিয়ামত 10000 হ'লে আমাৰ ইয়াত মাত্ৰ 2000 য'ত মান্থলি ফিজ বেলেগ ইংলিছ মিডিয়ামত 2000 হ'লে আমাৰ ইয়াত 500 য'ত ভেহিকল ফেয়াৰ বেলেগ জেগাত 1500 হ'লে আমাৰ ইয়াত মাত্ৰ 500 চ' এইটো এইকাৰণে কৰা হৈছে আমাৰ পইচা ইনকাম কৰাৰ এইটো উদ্দেশ্য নহয় পেট পলাৰ কাৰণেতো লাগিবই অলপমান লাগিব ইন্ধন হিচাপে কিন্তু আমাৰ মেইন উদ্দেশ্য হ'ল ল'ৰা ছোৱালীসকলক শিক্ষিত কৰা আমাৰ সমাজখনক আগুৱাই নিয়া এখন ইংলিছ মিডিয়াম স্কুল আমিতো এছামিছ মিডিয়ামো কৰিব পাৰিলোঁহেঁতেন বেছি ষ্টুডেণ্ট পালোঁহেঁতেন আমি বেছি পাব্লিচিটি বেছি ষ্টুডেণ্ট পালে বেছি ইনকাম হ'লহেঁতেন কিন্তু আমি ৰিস্ক কিয় উঠাইছোঁ আমি ৰিস্ক এইটো কাৰণে উঠাইছোঁ যে এখন ইংলিছ মিডিয়াম স্কুল যিখনৰ অভাৱ আমাৰ এই এলেকাত যদি এখন ইংলিছ মিডিয়াম স্কুল খুলিব পৰা যায় হয়তো আমি কম ইনকাম কৰিম কিন্তু আমাৰ সমাজখন আগুৱাই যাব সেইটো ভাবি আমি এখন ইংলিছ মিডিয়াম স্কুল কৰিছোঁ দূৰৰ পৰা আমি অভিজ্ঞ শিক্ষকসকল আনিছোঁ আমাৰ প্ৰিন্সিপাল ছাৰ এজন ৰিটায়াৰ্ড লেকচাৰাৰ হয় এখন কলেজৰ তেওঁ ইয়াতে এজ প্ৰিন্সিপাল হিচাপে আছে অভিজ্ঞ শিক্ষকসকল আছে আৰু আপোনালোকে সকলোৱে দুৱা আশীৰ্বাদ কৰিব এনেকৈ আমি আগুৱাই গৈ থাকিম আৰু আপোনালোকে চাব আমাৰ ষ্টুডেণ্টৰ পাৰফৰ্মেঞ্চ থেংক ইউ